হে গাইছোঁ ৱেলকাম বেক টু মই ইউটিউব চেনেল ব্লগাৰ মিনম ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পোনপ্ৰমে মই মিনময় স্বাগত জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে গতিকে এতিয়া দুপৰীয়া হ'ল প্ৰায় বৰষুণ দি আছে পৰিৱেশটো চাওক এবাৰ এয়া বৰষুণ পেলাই আছে আচলতে আজি বহুত দিনৰ পিছত আমি চাৰিআলি চামিলি শ্বুটিং কৰিব খুজিলোঁ মানে যিহেতু এতিয়া আমাৰ হাতত এপিচড নাই গতিকে সেইকাৰণে বোলো শ্বুটিংটো কৰোঁ জল্ডা জল্ডি যিহেতু চানডে আহি আছে আকৌ নেক্সট আৰু সেইকাৰণে আহিলোঁ মানুহৰ ঘৰত মানুহে কিবা এটা কামত ব্যস্ত আছে তো সেইকাৰণে সি মানচে কেমেৰা কৰিব নোৱাৰে আমাৰ চানায়ে কৰিব মানে হেমন্ত নামৰ যিজন আমাৰ আৰু এজন ডি এফ পি আছে সি কৰিব মানচৰ কেমেৰাৰে ত' মানুহৰ ঘৰত আহিলোঁ এতিয়া মানুহক পৰহি আছোঁ মানুহে বেলেগ এটা কামত গৈছে এইফালে আছে দীপেন দীপেন আৰু মই আহিছোঁ কেমেৰাটো নিবৰ কাৰণে এতিয়া এনেকুৱা আৰু বৰষুণটো নেৰেও কামটো কৰিব খুজিছো এতিয়া মানে ভাবিছিলো আৰু বৰষুণ দিলেও কামটো ৰৈ ৰৈ কিনে হলেও আগবঢ়া আজি মংগলবাৰে কৰিছে এতিয়া কি কৰা যায় বৰষুণটো এৰিলে মানুহটো আহিলে কেমেৰাটো কিবাকে ইয়াৰ পৰা লৈ গৈ শ্বুটিং স্পটত ৰখি ৰখি হলেও কৰিম আৰু যিহেতু আমি বৰষুণ এৰালৈকে ৰখি আছো আৰু মানুহক ৰখি আছো মানুহ অহালৈকে মানুহ আহিলে কেমেৰাটো ল'ম আৰু ইয়াৰ পৰা যাম আৰু আপোনালোকে চাই থাকো আজি অংক কেনেকৈ কিমান কষ্টৰ মাজত আমি আৰু তাতে মোৰ আজি নাই বেয়া হৈ গ'ল হঠাৎ সেইটোও এটাও প্ৰব্লেম মানে কি ক'ব আৰু প্ৰব্লেমতে প্ৰব্লেমেই প্ৰব্লেম আৰু সমস্যাতে সমস্যাবিলাক আহি গৈছে তো তেনেকুৱা এতিয়া যাম আপোনালোকক লগ পাওঁ একদম শ্বুটিং ষ্টটক চাই থাকোঁ ভিডিঅ'টো একদম শেষলৈকে আমি মানুহৰ পৰা কেমেৰাটো ফাইনেলি লৈ আহিলোঁ লৈ আহি কিনে এতিয়া ডাইৰেক্ট চিধাই আহি শ্বুটিং স্পট পালোঁ আৰু আপোনালোকৰ পৰিৱেশটো চাওক ইমান ধুনীয়া পৰিৱেশে তাত শ্বুট কৰিব আহিছোঁ আপোনালোকে এই পৰিৱেশটো দেখিবলৈ পাব আমাৰ যিটো ছিক্স নম্বৰ এপিচড আহি আছে সেই ছিক্স নম্বৰ এপিচডটোত আপোনালোকে দেখিবলৈ পাব বৰষুণটো এৰিলে এতিয়া আৰু এতিয়া খুব সুন্দৰকৈ আমি আম হোৱাৰ চিন এটা আছে মানে আম পাৰি কিনে হোৱাৰ ইহঁতৰ তাকে এতিয়া ল'ব আহিছোঁ ইয়াতে এয়া দেখিছে কাৰোবাৰ আম কি বা আম এইবিলাক পাৰিছোঁ এইয়া লমা লমে আম লাগি আছে খুব সুন্দৰকৈ দিপেনে পাৰি আছে আম আম খাব লাগিব এতিয়া খুব সুন্দৰকৈ আৰু এয়া গোটেইকেইটা আছে কেনে আম হাবা আম হাবা এই আমাৰ টিচাৰ আমাৰ টিচাৰ মানে মানুহ ঢুকাইছে ঘৰৰ দা মানে ককাই ঢুকাইছে ককাই মানে কি ডাডেক আৰু ঢুকাইছে তো সেইকাৰণে তাই খাব নোৱাৰে আৰু সেইকাৰণে আজি জিপাৰ পানী তাই পৰি থাকিব তাইক দেখাই দেখাই খাব লাগিব এইফালে আমাৰ পাহৰি একো নাই চানা আছে এইফালে সৌৰভ আছে শৰ্মা এই বহুত কষ্ট কৰি আছে দেই ইহঁতে সেইটো ডিপেণ্ডটো আছে বাৰু ত' এনেকুৱা এতিয়া আম সৰাব চাবা আপোনালোকে সুন্দৰ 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 এইয়া আম দেখিছিলে আম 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 লৈ ললে আম এয়াই আৰু এয়া আম দেখিছে এনেকে আৰু চু লৈ আছো আৰু এতিয়া চাই থাকিব আপোনালোকে একদম শেষলৈকে আশা কৰি ভাল পাব আপোনালোকে আজিৰ ভিডিঅ'টো চাইছ এই আমকেইটা সৰাব কাৰণে ইমান ট্ৰাই কৰি আছো ট্ৰাই কৰি আছো চাওক আপোনালোকে চট ল'বৰ কাৰণে ৰেডি এতিয়ালৈকে কোনো পাৰ নাই এই দেখিলে এটাও সৰা নাই মই চাওঁ মই ভিডিঅ'টো অলপমান ল'লে তাৰপৰা হ'বই কিন্তু চাবা দেখিলে আপোনালোকে দেখিলে কেনেকুৱা কনফিডেঞ্চটো বৰলো আচ্ছা তেতিয়াহ'লে মই এই দাল এতিয়া কোনটো গাই চাব কেনেকৈ অ সেইটো চাই থৈ যোৱা আমাক আমাৰ জুতি আছে পুৰা একদম চুট দি আছে একদম বাগৰি চাগৰি একদম উৎখাত মানে সেনেকুৱা টাইপতে কৰিব লাগে এয়া চাওক হাতত হা কেনেকুৱা বহুত ভাল লাগিছে বহুত ভাল লাগিছে কেনে লাগিছে তোমাৰ চি লাগিছে পৰিমাৰ ফূৰ্তি লাগিছে তাৰমানে দেখিলে আমাৰ আৰ্টিষ্ট কিমান মানে এনাৰ্জেটিক আৰ্টিষ্ট এনিটাইম এনাৰ্জি লৈয়ে থাকে এনাৰ্জি থাকেই তাৰমানে সিহঁতৰ ত' এনেকুৱা এতিয়া আম খাম আমি এইটো চুট মানে এইখিনি জেগাৰ আৰু হা দুটা চিন হ'ল অ'কে দুটা চিন সমাপ্ত কৰি আকৌ এতিয়া গৈ আছোঁ বেলেগ এটা চিন কৰিবৰ কাৰণে এইফালে ৰাস্তাটো অলপ বেয়া সেইকাৰণে গাড়ী চাৰি অনা নাই ত' এতিয়া গৈ আছোঁ আৰ ৰ'দটো এতিয়া বঢ়িয়াকৈ ওলাইছে এইয়া দেখিছে এখন বাইক মানুহ আছোঁ কিমানজন তিনি চাৰি পাঁচ ছয় সাতজন বাই এখন বাইক সাতজন মানুহ আপোনালোকে ভাবক সাতজন জনী আছোঁ ত' ইয়াতে এতিয়া কৰিব লাগিব আৰু দাদা এনেকুৱা আৰু বহুত অহংকাৰ সেই বুলি অহংকাৰ নাই গাড়ীখন আকৌ বাইক কিন্তু গাড়ীখন কিন্তু বাইক চাৰিচুকীয়াও নহয় নকৰিব আমি আপোনালোকে দেখাত কয় বুলি কিন্তু নহয় বুলি জানে বাৰু মানুহে গতিকে আমাৰ এই অৱস্থা এইবিলাক মানুহৰ লগত আপোনালোকে

মই শাক খোৱা গা গাঙ্ৱ আৰু দিয়া আম চাম কুটি কাটি লৈ আহিছে ইয়াত মান থাকা তুমি হ'ব হ'ব তই দিয়া ভাল লাগিব খা খা লাগিছে আমাৰ আম খোৱা চিন চলি আছে খুব সুন্দৰকৈ এইফালে নিজে কিমান চাবা মানুহে সেইটো কিয় ভৰিৰ কি বত্লৱ আছে হাতেদি আহ পিন্ধি সোমাব নালাগে কথা কব আহিছা

গোপাঙা মঙম কেঁচা আম প্ৰথম কথা কেঁচা আম কেঁচা আম তাম হ'ব লাগে স্বাস্থ্য কাৰণে ভাল বেয়া টেঙা তলত কি কোৱা শ্বুটিং কেনেকৈ চলিছে ভালে চলি আছে আজি গুৰু দায়িত্ব এটা কৰিছে মোৰ ওপৰতে

সাৰ্থক কৰিব পাৰোঁ তেতিয়া অঁ ব্লগাৰ মিনময়ত যদি আপোনালোকে নতুনকৈ চাই আছে প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাৰিব কাৰণ কাম কৰি আছোঁ অতি কষ্টৰ মাজেদিও আৰু ইমান এটা ডাঙৰ প্ৰজেক্ট কাম প্ৰজেক্ট এটা আমি কৰি আছোঁ সেইটো খুব ধাৰাবাহিক কৰি এই ধাৰাবাহিকখন কৰোতে বহুতো মানে আমাৰ কষ্ট হৈছে কষ্ট হলে আমি একো নাই আমি কৰি আছো আমাৰ কিছুমান এগেইনষ্ট পাৰ্টীয়ে কিছুমান হেৰি কৰি আছে তথাপিও আপোনালোকে থাকিব সেইটো থাকিবই আৰু চবতে থাকে কিন্তু ইমান কষ্ট কৰি আমি কামখিনি গোটেইখিনি কাম কৰিয়ে আছোঁ সেইটোৱে ভাল আৰু তাতোতকৈ এটা ডাঙৰ কথা হ'ল কি আমাৰ হাতত আপোনালোকে জানে এখন ধাৰাবাহিক কৰিব লাগিলে কিমানখিনি পুঁজিৰ পৰিমাণ পুঁজিৰ পৰিমাণ গতিকে সেই পুঁজিৰ পৰিমাণ আমাৰ হাতত একেবাৰে নাই আমি জিৰ' কিন্তু জিৰ'ৰ পৰাই আমি জিৰ' হোৱাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ বৰ্তমান সময়ত একো নাই আপোনালোকে আশীৰ্বাদ দিব আমাক আমি কাম কৰি যাব কৰি যাব লাগে চেষ্টা কৰিম ধন্যবাদ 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 খুব সুন্দৰ কথা ক'লে আমাৰ সৌৰভে তো এনেকুৱাই আৰু আচলতে সেনেকুৱা কাম এটা কৰোঁতে শ্বৰ্ট ফিল্ম এখন বা কিবা এখন কিবা এটা কপি এটা ভিডিঅ' বনাওঁতে ইমান কষ্ট নাথাকে কিন্তু এনেকৈ ৱেব ছিৰিজ এখন কৰোঁতে বহুত কষ্ট জড়িত থাকে কিন্তু সাহসে কৰিছোঁ সেইটো আপোনালোকে সেই সাহসৰ কাৰণে জানো আপোনালোকে উৎসাহিত কৰে তো সেইটো ত' ফাইনেলি ইয়াতে শ্বুটটো সমাপ্ত হ'ল এতিয়া আমাৰ নাইট শ্বেডুল আছে ত' সেইখিনি কৰিব গৈ আছোঁ এতিয়া সময় হ'ল প্ৰায় কিমান এই পাঁচটা বাজিবৰে হ'ল এতিয়া আমি গৈ আছোঁ আৰু শ্বুটিং স্পটৰ পৰা আহিলোঁ আহি কিনে এতিয়া আকৌ যিহেতু লাঞ্চত একো কৰা নাই সেইকাৰণে এইফালে আনিলোঁ ব্ৰেড ব্ৰেড আৰু কল সেয়া চাৰিআলি চাপে কিমান কল খালে তাই কেঁচা কল পকা কল কিমান কল কল খাই একদম হাগিছে পনীয়াকৈ হাগিছে ব্ৰেডৰ পেকেট লৈ কল লৈ আমাৰ ট্ৰিচাৰ ঘূৰি আছে কাৰণ তাইছে তাই আজি অ তাই তিনিদিনমান মানে খাব পোৱা নাই খাব মানে খাব পৰা নাই মানে হোৱা নাই এক্সোৱেলি তাইৰ মানুহ ঢুকাইছে তো সেইকাৰণে এইফালে আমাৰ এইফালে ভৱেশ দা হৈছে ভৱেশ দাৰ গেটআপটো আপোনালোকে চাই লওক কেনেকুৱা এটা গেটআপ চালিয়া এইফালে আমাৰ বাইদেউ এতিয়া গধূলি সময় হ'ল ছটামান বাজিলে চাগে মে বি ত' ফুল চুইং কাম চলি আছে আৰু আপোনালোকক দেখুৱাই যাম এনেকৈ আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল পাব বিহাইণ্ড দ্য চিন চাৰিআলি চাম্বেলি তো চাই থাকিব আৰু এইফালে আমাৰ বাইদেউ কিন্তু খুব সুন্দৰ গান গায় দেই আজি মই শুনিলোঁ বঢ়িয়া গান গায় Able hese J morally terminar ca трено behavi iy begun idh se Ally kaik gehört sa albisw rarely ada mahalik গাইজ ফাইনেলি গোটেই দিনটো মানে গোটেই দিনটো বুলি মানে কোৱাৰ লগে লগে এতিয়াতো মোটামুটি চাৰে সাতটামান আছিল বাকী আছিল নাইট ছেডিউল আৰু আছিল কিবা কিবি আজি নকৰোঁ অহাকালি সেইখিনি কৰিম তো আজি ভিডিঅ'টো আৰু বেছি দীঘলীয়া কৰি নাথাকোঁ এইটো ভিডিঅ'ত অহাকালিৰ অংশ আমি নেদেখুৱাও আচলতে আমাৰ সকলো আৰ্টিষ্ট গ'ল ডি অ' পি গ'ল সকলো গ'ল এতিয়া আছোঁ ডিপেণ্ড কিন্তু আমাৰ অকণমান

অকণমান মানে আগতে কিছু গম পালো মানুহে মানে কি এতিয়া ভগৱান লৈ আমাৰ কামখিনি চাৰিলে চামিলে ফোনটো বেলেগ ভাল পাই আচ্ছা তো আমাৰ অনুৰাগীসকলে যেটা ফোন কৰি গোটেইখিনি সকলে ভাল লাগিছে আশা কৰো আগলৈ আৰু ভাল পাব সেইটোৱে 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 এতিয়া আমি বিভিন্ন মহলৰ পৰা আমি খবৰ আহিছে যে আগতকৈ প্ৰথম এপিচডতকৈ দ্বিতীয়টো দ্বিতীয়তকৈ তৃতীয়টো তৃতীয়তকৈ চতুৰ্থটো চতুৰ্থতকৈ পঞ্চমটো অকণমান আপগ্ৰেড কৰিবলৈ আমি চেষ্টা কৰি আছিলোঁ দৰ্শক ৰাইজে সেইখিনি মতামত আগবঢ়াব যেনেকৈ আগবঢ়াই আহিছে কেনেকুৱা কি হৈছে কিমানখিনি উন্নত হৈছে তো জনাইছে বহুতেই ভাল লাগিছে তাৰ বাবে ভিডিঅ'ৰ পৰা ধন্যবাদ জনাইছোঁ সকলোকে এনেকৈ আমাক মৰম আশীৰ্বাদৰ সাধন যেন আমাৰ মূৰৰ ওপৰত থাকে সেইটোৱে আশা ৰাখিছোঁ আৰু ভিডিঅ'টো আজিৰ ভিডিঅ'টো এইখিনিতে মই সমাপ্ত কৰিছোঁ এতিয়া ঘৰত যাবলৈ ভাগৰো লাগি আছে আৰু কালি আকৌ গাড়ীখন ভাল কৰিবলগীয়া কালি আকৌ প্ৰস্তুত আছে গতিকে সেইখিনিও দেখুৱাবলৈ চেষ্টা কৰিম আৰু আগৰ ব্লগবিলাক আপোনালোকে মৰম দি আছে চেনেল দি আছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু চেনেলটোত নতুন হয় যদি তেতিয়াহ'লে তেতিয়াহ'লে প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব তো আজিলৈ ভিডিঅ'টোৰ মাজৰ পৰা মই নিমখ বিদায় মাতিছোঁ পুনৰ এটা নতুন ভিডিঅ'টোত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিতে আজিলৈ বাই বাই হয় জয় আই অসম কিপ ৱাটিং ধন্যবাদ